নমস্কাৰ স্বাগতম জানাইছো মোৰ আন এটি নতুন ভিডিঅলৈ আশা কৰোঁ আপোনালোক সকলো ভালে আছে আৰু ময়ো ভালে আছোঁ তো এতিয়া মই গৈ আছোঁ এটা বিশেষ ঠাইলৈ কি ঠাইত যাওঁ আপোনালোকে আগলৈ চাই থাকিব আপোনালোকক দেখাম মই যাম আমাৰ বৌ যাব আৰু আপোনালোকে মোৰ ভিডিঅ'ত দেখি থাকে মোৰ আৰু এগৰাকী বৌ মোৰ বান্ধৱীৰ বৌ তেওঁ যাব আমি যাম গতিকে ক'ত যাওঁ কি কৰোঁ চাই থাকিব খুব ভাল লাগিব ভিডিঅ'টো নিশ্চয় আপোনালোকে চাই ভাল পাব এতিয়া বোলক তাৰ আগতে কি কাপোৰ পিন্ধি যাম এইখিনি দেখাই আছোঁ গতিকে আহক মন্দিৰত যোৱাৰ আগতে এবাৰ আপোনালোকক কাপোৰবিলাক দেখাই দিওঁ এয়া এইযোৰ মই ল'ম এইযোৰ আপোনালোকে নিশ্চয় দেখিছে বহুতে মই আগতে এবাৰ পিন্ধিছিলোঁ নুনি কটনৰ আৰু মই লৈছিলোঁ চিল্কাগাৰৰ পৰা পিন্ধা হ'লে ফুল লুকটো আপোনাক দেখাম আৰু এইযোৰ পিন্ধিব বৌয়ে এনেকুৱা থান কাপোৰ লৈ পেলাই বনাইছিলে এয়া এইটো ব্লাউজ এইখন মেখেলা আৰু ইয়াৰ লগত আপোনাৰ ল'ব ৰিহা ল'ব এখন এনেকুৱা তো আহক ফুল লুকটো আমি আপোনালোকক দেখাম গতিকে আগলৈও চাই থাকিব এয়া ৰেডি হৈ ল'লোঁ আপোনালোকে এইযোৰ দেখিছে নিশ্চয় আগতেও তথাপি এবাৰ দেখাই দিছোঁ যদি কোনোবাই দেখা নাই এয়া চাওক আৰু এইযোৰ লৈছিলোঁ মই চিল্কাগাৰৰ পৰা পাঠশালাৰ আৰু এতিয়া আমি গৈ আছোঁ জালিখাতাৰ থান য'ত এছিয়াৰ ছেকেণ্ড লাৰ্জেষ্ট ট্ৰী আছে যিডাল বট গছ এছিয়াৰ ভিতৰত দ্বিতীয়ডাল ডাঙৰ গছ বুলি কয় সেই থানখনলৈ গৈ আছোঁ আৰু যিখিনি বজালীৰ মানুহ আপোনালোকে নিশ্চয় জানে থানখনৰ মহত্ব খুব এখন জাগ্ৰত থান আৰু যিসকলে হয়তো নাজানে আপোনালোকক দেখাম আমাৰ লগতে লৈ যাম গতিকে ভিডিঅ'টো আগলৈ চাই থাকিব এয়া আমাৰ বৌক এবাৰ দেখাই দিছোঁ হাই দি দিয়া চবকে বৌক দেখাইছোঁ বৌয়ে কাপোৰযোৰ দেখাইছিলোঁ এয়া এবাৰ তলৰ পৰা দেখাই দিছোঁ বগা ৰিহা লোৱা কথা আছিলে তাৰপিছত ইমান বগাখন ভাল নালাগিলে তো ৰেড লৈছে আপোনালোকক এবাৰ দেখাই দিছোঁ কাপোৰযোৰ আৰু কেনেকুৱা লাগিছে আমাক আপোনালোকে কমেণ্ট কৰি ভিডিঅ'ৰ শেষত এবাৰ জনাই দিব গতিকে আহক এতিয়া থানখনলৈ গৈ আছোঁ আৰু আপোনালোককো দেখাই আছোঁ আৰু এয়া আমাৰ নেক্সট লগৰী আহি গ'ল আমি যাম এতিয়া এইপিনে বৌ বহিছে এইপিনে দাদা আৰু এয়া এতিয়া আমি থানলৈ গৈ আছোঁ গতিকে আপোনালোকেও আমাৰ লগত আহক আপোনালোকে যিসকলে নিশ্চয় দেখিছে তেওঁলোকে জানে থানখনৰ কথা তথাপি যিসকলে এতিয়ালৈ দেখুওৱা নাই আপোনালোকক দেখাম আৰু এয়া আমি আৰু কিছুদূৰ আগবাঢ়ি গ'লেই গৈ পাম এয়া আমি আহি পালোঁ আৰু এতিয়া ভিতৰত গৈ আছোঁ ভিতৰৰ পৰিৱেশ আপোনালোকক দেখাম গতিকে চাই থাকক আহিছোঁ এয়া দাদা ৰিক্সাত আমাৰ এনি টাইম প্ৰিয় বাহন আৰু দাদাই য'ত আহোঁ দাদাই লৈ আহিব কৈ দিয়ক হাই কৈ দিয়ক এবাৰ হাই এইখন হৈছে মূল গেট প্ৰৱেশদ্বাৰ আপোনালোকক দেখাই দিলোঁ এবাৰ চাই লওক আৰু ইয়াৰ পৰা এনেদৰে ভিতৰলৈ লৈ যাম গতিকে আহি থাকিব আগলৈ চাই থাকিব খুব জাগ্ৰত থান যিসকলে চাইছে আপোনালোকে নিশ্চয় গম পায় আৰু যিসকলে এতিয়ালৈ দেখা নাই এবাৰ আহিব নিশ্চয় ভাল পাব আহি পেলাই আৰু এয়া মন্দিৰৰ ভিতৰত প্ৰৱেশ কৰিছোঁ আৰু এবাৰ মন্দিৰৰ ভিতৰৰ পৰিৱেশ আপোনালোকক দেখাইছোঁ গছডালৰ দেখাম ভালকৈ আগতে এবাৰ মন্দিৰৰ পৰিৱেশ দেখাওঁ তাৰপিছত সেৱা কৰিলোঁ তাৰপিছত গোটেইখিনি আপোনালোকক ধুনীয়াকৈ দেখাম আৰু মন্দিৰ কৰ্তৃপক্ষক সুধিমো থানখনৰ বিষয়ে আপোনালোকেও জানিব পাৰিব আপোনালোকক জনোৱাৰ কাৰণে তেওঁলোকক ভালকৈ সুধি যিমানখিনি পাৰোঁ আপোনালোকক জনোৱাৰ কাৰণে চেষ্টা কৰিম আৰু এয়া চাকি জ্বলাবলৈ লৈছোঁ আগতে সেৱা কৰোঁ আৰু সকলোৰে মংগলৰ কাৰণে ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ আপোনালোকেও ভিডিঅ'ৰ জৰিয়তে সেৱা কৰিব গতিকে আহক এতিয়া বাকীখিনি আপোনালোকক দেখাই আছোঁ ভগৱানক সেৱা কৰা হৈ গ'ল প্ৰসাদ আমি খাই ল'লোঁ এতিয়া ভাবিছোঁ আপোনালোকক গোটেইখিনি দেখাম যিডাল গছডালৰ কথা কৈ আছোঁ এয়া মোৰ পিছপিনে এডালেই গছ গোটেই তাৰ পৰা শিপা আহি আহি বহুত ডালৰ নিচিনা হৈছে আৰু এয়া গছডাল এছিয়াৰ ভিতৰত দ্বিতীয় বৃহত্তম গছ বুলি কোৱা হয় আৰু এয়া আপোনালোকক দেখালোঁ য'ত জালিখাতাত আছে শিৱৰ থান খুব জাগ্ৰত থান আৰু ইয়াৰ মেইন গছডালৰ পৰা শিপা ওলাই ওলাই এনেদৰে বহুতডাল হৈছে আৰু এয়া এবাৰ দেখাইছোঁ ইয়াত চাকি জ্বলোৱা হয় আৰু ইয়াত আপোনালোকে সেৱা ল'ব পাৰে শিৱলিংগ আছে আগতে অলপমান আপোনালোকক দেখাইছোঁ এই পৰিৱেশ আৰু ইয়াত গছডালৰ ওচৰত আগতে মানুহ যাব পৰা ব্যৱস্থা ৰাখিছিলে এতিয়া এনেদৰে বেৰ দি পেলাই ঘেৰি দিছে কাৰণ গছডালৰ সুৰক্ষাৰ কথা আছে ইমান এডাল জাগ্ৰত থান আৰু ইমান এডাল এছিয়াৰ ভিতৰত দ্বিতীয় বৃহত্তম গছ তো গছডালৰ সুৰক্ষাৰ কাৰণে এনেদৰে দিছে কিয়নো মানুহৰ সমাগম হ'লে ধূপ চাকি জ্বলালে হয়তো গছৰ শিপাবিলাকত
হার্ম হওয়া দেখা যায়, যেটার কারণে এনেদরে দিছে। আর ইয়াত এনেদরে গামোচা বান্ধে, ইয়াত এনেদরে কাপড়ও বান্ধিব পারে, রুমাল বান্ধিব পারে, মনোকামনা পূর্ণ হয় বলে কয়। আর ইয়া দেখাইছো, ইয়াত এনেদরে সেবা লব পারে আর ইয়াত প্রসাদ বিতরণ হয়। এয়া গোটেখিনি পরিবেশ আপনাদের এবার চাও, খুব ধুনিয়া একটা পরিবেশ, আপনাদের এবার আহিব, আহিলে নিশ্চয় ভাল পাব। এবার চারিওপিনের পর আপনাদের দেখাই আছো। ইয়াত শাওন মাহ মাঘ মাহ ইয়াত বিভিন্ন ভক্তর সমাগম হওয়া দেখা যায়। এতিয়া অলপমান ভিড় কম, আসলে এনেকা সময়ত আহিলে আপনাদের ভালদরে সেবা সৎকারও করব পারে বা ভালদরে থানখন চাব পারে বা ইয়ার কর্তৃপক্ষর লগত কথা পাতিবও পারে। আর এয়া এই শিবলিঙ্গ এনেদরে রাখি দিছে, এইখিনিয়ে আপনাদের থানখন দেখালো। আর আপনাদের দেখালো, এতিয়া গছডালের বিষয়ে আমি মন্দিরের কমিটি পুরোহিত পৰা জানিম কিমান বছর পুরনি, কেনেকুৱা ঠাইৰ পৰা পর্যটক আহে কি কথা। গতি আহক তেওঁৰ মুখেৰে আপনাদের শুনব। এই থানখন স্থাপন হয়েছিল 1912 চনত স্বর্গীয় মানিকচন্দ্র কলিতা আর লয়শরণীয়া নামের দুজন ব্যক্তিয়ে এই থানখন স্থাপন করেছিল। এই থানখনের মূল মন্দিরটো এতিয়াও আছে আমার সেই সম্মুখত গছর ওসরতে। আর তেতিয়ারে পৰা আজি পর্যন্ত এই মন্দিরটি চলি আছে। আর এই মন্দিরত আমার প্রধানকৈ চারিটা অনুষ্ঠান চলে। প্রথম হল আমার শিব পূজা, তারপিছত আমার সাত বহাগর দিনা ভঠেলি উৎসব বলে কয়, আমি পাৰ হুঁয়ে উৎসব কো। আর তৃতীয়তে আমার শাওন মাহত হলেবম অনুষ্ঠান হয়। আর প্রতি বছরে আমি এই গছজোপার, এই বৃক্ষজোপার জন্মদিন পালন করু 5 জুন তারিখে, বিশ্ব পরিবেশ দিবসের দিনা আমি গছজোপার জন্মদিন পালন করি। এই বছর আমি গছজোপার 212 বছরীয়া জন্মদিন পালন করিলো। এই গছডাল তার মানে 212 বছর কিবা হেৰিৰ কাৰণে কিবা ধুনিয়াকে তীৰ ফালৰ পৰা আমি গছজোপা ৰক্ষণাবেক্ষণৰ ব্যৱস্থা সম্পূৰ্ণ আমি কৰোঁ কমিটিখনে। এতিয়া ধৰক এই চাৰি হয়, এই চাৰিও ফালটো মানুহ সোমাব নোৱাৰাৰ কাৰণে আমি ব্যৱস্থা গ্ৰহণ কৰিছোঁ। ভিতৰত মানুহ সোমাব দিলে আমার উপরের পর যে শিপাবিলাক নামি আহে, এই মানুষবিলাকে সেইবিল শিপাবিলাক ছিঙি দি এই আমার মাটি পড়ার কারণে বাধা প্রদান করে, সেই কারণে আমি চারিওপিনের এই বাড়ি। মাজতে শুনেছিল এই গছডাল কিনা শুকাই যাওয়া বলে শুনেছিল, তার কারণে আজি প্রায় 2020 চনত প্রায় গছজোপা মৃতপ্রায় অবস্থা হয়েছিল। সেই গছজোপাক আমার যত্ন করিলে আমার নগাঁওর বিজয় ভূঞা নামের এজন মানুহে, আর তেওঁৰ তত্ত্বাবধানতে আজি গছজোপাই পুনৰ জীৱন পোৱা বুলি আমি ক'ব পাৰোঁ। এতিয়া সম্পূৰ্ণ বিপদমুক্ত বুলি আমি জানিব পাৰিছোঁ। এটা কথা শুনিছোঁ, মানে আপোনালোকক দেখাই আছোঁ, ইয়াত দুডাল গছ, এই দুডাল যদি লগ হয় গছ দুডালৰ বিয়া পাতি দিব বুলি শুনিছিলোঁ এনেকুৱা। তো এবাৰ আপোনালোকক দেখাই দিওঁ, ডাল গছডাল একেই হয়, বটগছ বা এওঁলোকে ধূপ গছ বুলি কৈছে। আর ইপিনে যিডাল আপনাদের মেইন গছডাল দেখালো, তো এই দুডাল আহি যেতিয়া এনেদরে লগ লাগিব, অকণমান আছে লগ লাগিবলে, তেতিয়া বিয়া পাতি দিব বলি কথা শুনিছোঁ। এতিয়া কিমান দূর সঁচা গম নাপাও, ইয়াতো কৈছে যদি এনেকুৱা হয় বিয়া পাতি দিয়ে পিছৰ ভিডিওত আপোনালোকক দেখাম। পৰা আহি পালো আর এই বৌ নামিব এতিয়া, আর আমি এতিয়া যাম। এয়া মন্দিরের পর আহি পালো, আপনাদের দেখালো, ভিডিওটি চাই নিশ্চয় ভাল পাইছে বলে আশা থাকিল। যদি ভিডিওটি চাই ভাল পাইছে তেতিয়াহলে লাইক করব, শেয়ার করব আর প্লিজ মোর চ্যানেলটি সাবস্ক্রাইব করব। লগ পাইছো আন এটি নতুন ভিডিওত, আজিলৈ বাই বাই।